Hello friends, welcome back to my YouTube channel Traveling Sunday. It's me Elias, and today we have a very genuine and very interesting topic, and that is social media, how to use social media. Asolte moi jua kedinman dore eta worst type of feeling in my mind, more monot kene eta beya eta bhab eta lagi asil ke tetiar pora bhabilu je yes ami kene ko ami social media to as a useful mane koribo paro bhal ব্যবহার kene ko koribo ba beya kene ko amak social media loi jay ami arambho koru মহিদিনা ৰাতি হপকৈ মোৰ ফেসবুকটো ইনষ্টল কৰি পেলালো বিকজ কাৰণটো হৈছে যে মই যোৱা কেইদিনমান ধৰি ফেসবুকটো এনেকুৱা মানে এডিক্টেড হৈ গৈছিলো যে আৰু কি মানে ক'বলৈ হেৰি নাই প্ৰত্যেক মুহূৰ্ততে অলপ পিছতে ফেসবুকটো জাস্ট মানে অন কৰো আৰু ইয়াৰ ৰিলোড মানে হেৰিবিলাক চাই থাকো গতিকে এইটো এটা নিচা হৈ গৈছিল এডিক্টেড মই একদম হসাকৈ বিদ্যা গৈছো মই একদম এডিক্টেড হৈ গৈছিলো সো তাৰ বাবে মই তাৰপিছত আনইনষ্টল কৰিলো আৰু ফেসবুকটো কেনেকুৱা তাৰপিছত মই এনালাইজ কৰিলো যে ফেসবুকটো আপোনাৰ যিকোনো এটা ভিডিও চাই থাকোতে বা হঠাৎ মোবাইলৰ পৰা ঘপকৈ ওলাই লৈ বেলেগ কাম বন নাই অকল ফেসবুকটো স্ক্ৰল ডাউন কৰি থকা দেখা যায় আৰু আপোনাৰ নিউজ হক বা হেৰি হক বস্তুটো এনেকুৱা হেবিট হৈ যায় চাওক আপোনালোকে চাব যেতিয়া আপোনালোকৰ ঘৰত কোনোবাই ফেসবুকত যদি নিউজও যদি চাই আছে এই নিউজটোতে সেই মানুহজন নিচা হৈ পৰিব মানে যেতিয়া সময়ত মানে 24 আৱাৰ্স আপোনাৰ অলপ ফ্ৰী পালে লগে লগে মোবাইলটো ওলাই নিউজ চাবলৈ আৰম্ভ কৰিব গতিকে মানে এইটোৰ একমাত্ৰ কাৰণ হৈছে মানে তেতিয়া মগজুত মানে বেলেগ এটা ভাব হৈ যায় গতিকে তেতিয়া মোবাইল চাবলৈ আৰম্ভ কৰে গতিকে মোৰো তেনেকুৱা হৈছিল কোনো কাম বন নাই জাস্ট এটা স্ক্ৰল কৰিলো লগে লগে আৰু এটা আহিল এটা 5 সেকেন্ড চালো আৰু এটা সেকেন্ড চালো এনেকুৱা বহুত বস্তু থেকে মানে দেখি থাকিলে আপোনাৰ বহুত সময় গুচি যায় 5 সেকেন্ড কে চালে মানে আপোনালোকৰ মানে মনত এনেকুৱা এটা ভাব হয় যে আৰু এটা চাও মানে হেনেকুৱা এটা ভাব হৈ গৈছিল মোৰ আৰু মই এডিক্টেড হৈ গৈছিল এট সেম টাইম ইউটিউবটো আমি কেনেকৈ কৰিব পাৰো চাওক আপুনি অকল আপোনাৰ লাইফত অকল ইউটিউবে চাই আছে ইউটিউবৰ চাই আছে বেলেগ কন্টেন্ট আৰু কি কন্টেন্ট বনাইছে হেতু চাই আছে কিন্তু আপুনি জীৱনত কোনো এটা কন্টেন্ট ক্ৰিয়েট কৰা নাই গতিকে তাতে আপোনাৰ সেই সোশ্যাল মিডিয়াত আপোনাৰ অৱদান কি বা আপুনি হেতুৰ দ্বাৰা উপকৃত হ'ব পাৰিল নে সো দ্যাট ইজ ভেৰি লো মাচ গতিকে আপুনি কন্টেন্ট ক্ৰিয়েটৰ হক চাওক মই যোৱা 2 বছৰ ধৰি ইউটিউব কৰি আছো কিন্তু মোৰ ইউটিউব কৰি মই কি লাভৱান হৈছো মই হয়তো পইচা পোৱা নাই এডসেন্স লগা নাই মোৰ ইউটিউবত কিন্তু এটা কথা শিওৰ এটো সকলোৱে ক'ব লাগিব যে মই আগতে ৰাস্তাত 10 জন মানুহৰ আগত মই কথা ক'ব পৰা সাহস মোৰ নাছিল বা কবাত মিটিং কবা স্কুলত কিবা কম্পিটিশনত মোৰ হেনেকুৱা সাহস একদম বিলকুল জিৰো আছিল কিন্তু আফটাৰ ক্ৰিয়েটিং ইউটিউব কন্টেন্ট তেতিয়াৰ পিছৰ পৰা মোৰ যেটো কথা কোৱাৰ সাহস বা মানুহৰ লগত যেটো কথা বতৰাৰ যেটো কমিউনিকেশন হেতু বহুত আগবাঢ়ি গৈছে গতিকে আই এম ভেৰি কনফিডেন্ট এন্ড আৰু মই বহুত সুখী মানে আই এম স্যাটিসফাইড তাৰ পিছত মই তুলনা কৰি চালো ফেসবুকৰ তুলনাত ইউটিউব এই ক্ষেত্ৰত ভাল আপুনি ইউটিউব লগলৈকে স্ক্ৰল ডাউন তেনেকুৱা কৰিব নোৱাৰে এটা ভিতৰত সোমাবলৈকে এড আহিব এডখিনি কমপ্লিট হ'ব গতিকে বহুত সময় ধৈৰ্য কৰি আপোনালোকে সোমাব লগা হয় যেতিয়া আপোনালোকে বহুত ধৈৰ্য ধৰি এটা বস্তু সোমাব তেতিয়া আকৌ বাহিৰ ওলাবলৈ মন নাযাব তেতিয়া আপুনি এটা বা দুটা ব্লগ বা যিকোনো ভিডিঅ'ত এটা দুটা চাই আপুনি শেষ কৰিব পাৰিব এন্ড আই থিংক ফেসবুকত কৈ ইউটিউবটো এডুকেশনাল প্ল্যাটফৰ্মত যথেষ্ট ভাল ইউটিউব এডুকেশনাল প্ল্যাটফৰ্মৰ কাৰণে বহুত ভাল গতিকে আপুনি যদি ইউটিউব চাই তেনেহলে নিশ্চয় আপোনাৰ ইন কম্পাৰিজন টু ফেসবুক আপোনাৰ নিশ্চয় লাভৱান হ'ব তো ইয়াৰ লগতে আপোনাৰ ফেসবুক হোৱাটসঅ্যাপ আছে হোৱাটসঅ্যাপটো আপোনাৰ এনেকুৱা হয় নেকি যে আপুনি মানে কোনোবা ষ্টেটাস দিলে নেকি চাও অলপমান চাও হেনেকুৱা হয় গতিকে এইবোৰ বস্তু আসলতে ইউজ মই নকওঁ যে ইউজ কৰিব নালাগে ইউজ কেনেকৈ আমি ভালকৈ কৰিব পাৰো চাওক আপুনি যদি অকল ফেসবুকত অকল বেলেগৰ বস্তু চাই থাকে দেন ইউ হ্যাভ এ নো নলেজ এবাউট দ্যাট তেতিয়া আপোনাৰ এডিক্টেড হৈ যাব আপুনি নিজে মানে এইটোৰ প্ৰতি আপোনাৰ কোনো তাতে কোনো অৰ্থ আপোনাৰ কোনো মূল্য নাথাকিব তাতে আপুনি বেলেগৰ বস্তু চাই থাকিব এটো আপোনাৰ নিচা হৈ যাব আৰু হেতু আপোনাৰ কেতিয়াও আপোনাৰ উন্নতি কৰিব নহব নোৱাৰে কিন্তু whenever you create something on Facebook যদি আপুনি কিবা পদ্য কিবা পয়েম লিখিলে কিবা গদ্য লিখিলে প্ৰবন্ধ লিখিলে সো এইবিলাক বস্তু লিখিতে আপোনাৰ এটা ক্ৰিয়েটিভ এটা চিন্তাধাৰা আহিব বা আপুনি কিছু সময় ফেসবুকত এন্টাৰটেইনমেন্ট কৰিলে গতি এইবোৰ কৰিলে আপোনাৰ ক্ৰিয়েটিভ লগতে আপুনি আনন্দমূলক ভাৱবোৰ হ'ব পাৰিব কিন্তু আপুনি অকল বেলেগৰ বস্তু চাই থাকিলে আপোনাৰ টাইমটো অকল ওয়াস্ট হ'ব বা ইয়াৰ বাহিৰে